আজি আমাৰ ইয়াত ভাগৱত আছে, তাতে ৰাতিপুৱাই ওলাই গৈ পেলাই অকণমান আহোঁগৈ নামঘৰৰ পৰা সেৱা কৰি আছে কৃষ্ণ। তোতাক এতিয়া নিয়া নাই, সি আইতাকৰ লগত যাব, আমি মানে চাকি গছ দি আহোঁগে। বাই বাই দেহা। চ' মোৰ চেফ সুকন্যা ব্লগ চালে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ ব্লগটো চাব, চাই পেলাই প্লিজ কেনেকুৱা হৈছে কমেণ্ট কৰিব। চ' জয় গুৰু শংকৰ। মই আমাৰ বাটমটো দি দিছোঁ, এয়া আমাৰ ঘৰৰ পৰাই অকণমান এয়া নামঘৰ দেখিয়েই থাকি বোলা এয়া নামঘৰত মানুহ আছেই। আমি এতিয়া চাকি গছ প্ৰথম প্ৰথম দি আহোঁ, ভাগৱত আৰম্ভ হ'ব, তিনিদিনীয়া কাৰ্যসূচীৰে পাতিছে। চ' চাই থাকক। খোৱা বৰ নামঘৰ, এয়া আমাৰ নামঘৰ, এয়া বজাৰৰ লগতে, পুৰা মেইন বজাৰৰ লগতে। এইফালে আমাৰ এয়া ঘৰটো দেখিয়ে থাকি সেই মানুহজনী গৈ আছে। জয় গুৰু শংকৰ। এয়া ৰাতিপুৱা আমি তাতে নামঘৰতে গৈ চাকি এগছ জ্বলাই আহিলোঁ তেওঁৰ চৰণত। এয়া ভকতসকলে প্ৰসাদৰ কাম কৰি আছিল, সেয়াও অকণ আপোনালোকক দেখুৱাই দিছোঁ। তেওঁৰ চৰণত ৰাতিপুৱাই চাকি এগছ জ্বলাই আহিলোঁ। আমি এদিনহে থাকিবলৈ পালোঁ ভাগৱত পাঠত, সেয়াকে আপোনালোকৰ ওচৰত অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সেৱা কৰিলোঁ, হৈ গ'ল। এতিয়া বৰ্তমান ঘৰলৈ যাওঁ, আকৌ আহি যাম, আহি থাকিম, অহা যোৱা কৰি থাকিম আৰু। উঠালো, অঁ উঠালো, ভোজ খাবলৈ আহোঁতে দেহাও নামঘৰলৈ যাব। এতিয়া ধুনুকে লোৱা আকৌ ডিঙিত, আকৌ কিয় সেইখন নমাই দিয়া? তুমি দুইটা গৈছেগৈ দেখিছে, দুইটা গৈছে। মই ঘৰৰ পৰাই উঠাই আছোঁ, এয়া আমাৰ নামঘৰৰ ওচৰত। মা ৰ'দ আজি, মই গৈ আহিলোঁগৈ সেৱা কৰি পেলাই। ভাগৱত পাঠ হৈছে, আহিলোঁগৈ সেৱা কৰি। ইমান গৰম জানেনে, এইকেইদিন মানে ইমান বেছি গৰম পেলাইছে, একো মানে ভিডিঅ' বা ব্লগ চোৱা কৰিবই পৰা নাই। চ' আজি আকৌ ব্লগছটো আপোনালোকৰ ওচৰত দিব লৈছোঁ, ভগৱানৰ নাম লৈ আজি ব্লগছটো বনাইছোঁ। চাব আপোনালোকে যাতে মোৰ ব্লগছটো ভাল হয়, আগবাঢ়ি যায়, আৰু আপোনালোকে সহায় সহযোগিতা আগবঢ়ালে মোৰ মনটো ভাল লাগে। চ' প্লিজ চাব, আৰু যিসকল চেনেলত মোৰ চেনেলত নতুন, তেওঁলোকে যাতে প্লিজ মোৰ চেনেলটো চাই পেলাই ছাবস্ক্ৰাইব কৰিহে যায়। চ' চাই থাকক। এতিয়া আহিলোঁগৈ, অকণমান বহিছোঁ ফেনৰ তলতে, গৰম লাগিছে, অকণ বহি লওঁ। আইতাক এটা আহি লওকগৈ, আপোনালোকক দেখুৱাম বাৰু, চাই থাকক। Thank you.
পাঠ এয়া আৰম্ভ হৈছে দুপৰীয়াৰ টাইম। সকলোৱে ইয়াতে বহিছে, ধুনীয়াকৈ নাম গাইছে। প্ৰথমে ভাগৱত কেইখন মূৰৰ ওপৰত লৈ এনেকৈ গোটেই নামঘৰৰ চাৰিওকাষে অকণমান ঘূৰে। নিয়মখিনি বহুতে জানেই হয়তো, কিন্তু কিছুমানে নাজানে। সেইকাৰণে আপোনালোকৰ কাৰণে ভিডিঅ'টো অকণ কৰি পেলাই মই দেখুৱাই দিছোঁ। চাই পেলাই কেনেকুৱা লাগিছে কমেণ্ট কৰিব। সন্ধিয়াৰ চাকি জ্বলালো, ইয়াৰ ল'ৰাকো ফটো কেইকপিমান উঠাই দিলো, যাওঁ খালি দুষ্ট কৰি থাকে। পাৰখোৱা বৰনামঘৰত এটা নতুন মই নিয়ম দেখিলোঁ, আগতে ক'তো দেখা নাই এনেকুৱা। মহিলাসকলে এনেকৈ ভাগৱত গোৱা, মই ভাগৱত পাঠ কৰা দেখা নাছিলোঁ। ভালো লাগিছিলে এনেকৈ দেখি পেলাই, তেওঁলোককো গাবলৈ সুবিধাভাগ দিছিলে। গাঁৱৰ নাম, পুথি পঢ়া সকলোতে দেখিছিলোঁ, কিন্তু এনেকৈ মেইন ভাগৱত পাঠ হ'লে দেখা নাছিলোঁ তেওঁলোকক গোৱা। ভালো লাগিছিলে, নতুন নিয়ম এটা দেখিলোঁ, আগতে তেনেকৈ মই দেখা নাছিলোঁ। চ' ভাল লাগিলে, আপোনালোককো সেইকাৰণেই এইখিনি মই দেখুৱাই দিছোঁ। সন্ধিয়াৰ পৰিৱেশ এটা বাহিৰৰ পৰা অকণমান আপোনালোকক দেখুৱাই দিছোঁ, বৰ ধুনীয়াকৈ সজাই দিছিলে। ভাগৱতৰ দ্বিতীয় দিনা আমি গুচি আহিব লগা হৈছিল, কাৰণ ল'ৰাৰ স্কুল আছিলে, সেইকাৰণে ক্ষতি কৰিব নোৱাৰিছিলোঁ, সোমবাৰে ক্ষতি হৈছিলেই। এয়া ৰাতি যিসকলে ভাগৱত শুনি ডিউটি কৰি আছিলে, মোৰ ভাগিন এটাক মই উঠাব কৈ থৈছিলোঁ, সি উঠাইছিলে, এয়া আইতাগৰাকীও এনেকৈ শুই পৰিছিল। এয়া ভাগৱতৰ এয়া শেষৰ দিনা দুপৰীয়া, সি তাক কৈছিলোঁ, উঠাই থৈছিলে ধুনীয়াকৈ। শেষ হোৱা বুলি ক'লেতো চবৰে মনবিলাক বেয়াই লাগে, কাৰণ ৰাতি দিনে গোটেইখিনিয়ে কষ্ট কৰি এই ভাগৱত পাঠখিনি কৰে। ভাল লাগিছিল, নামঘৰটো শুৱনি হয়, ভাল লাগে ভগৱানৰ চৰণত। এয়া গোটেই মহিলাসকল আৰু গাঁৱৰ ৰাইজ মিলি এনেকৈ ভাগৱত পাঠ কৰাইছিলে, বহুত ভাল লাগিছিলে। সেই মুহূৰ্তত আমি থাকিব পৰা নাছিলোঁ, উপায় নাই, স্কুলৰ কাৰণে গুচি আহিব লগা হয়। এদিনটো থাকিলোঁ বাৰু। ইয়াৰ সামৰণিখিনিও আপোনালোকক অকণমান মই ভিডিঅ' কৰি দেখুৱাই দিছোঁ। মই নহয়, একচুৱেলি মোৰ ভাগিনটোৱে কৰিছিলে, তাক ভিডিঅ'কেইটা মই কৰি থ'বলৈ দিছিলোঁ যাতে আপোনালোকৰ ওচৰত মই ব্লগছখিনি দেখুৱাব পাৰোঁ।
এইখিনিতে মই ভিডিওটো সামৰিব লৈছো আমাৰ গাঁৱৰ ভাগৱত পাঠ আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিলো কেনেকুৱা লাগিছে কমেন্টত জনাব যিসকলে ভাল লাগে প্লিজ লাইক এটা দি দিব আৰু মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰিবলৈ নেপাহৰিব আজিলৈ তেনেহ'লে আহিছো জয় গুৰু শংকৰ